দুসপুরে মাজতে সপোনে বাগরে উমানে জোকালে জীবন বরণিয়া কিমান রহনিয়া জোনাকিয়ে যাকে কবরে কি জানি মনার জুনুকা জোনাকে জোনাকে এধারে এধারে শিয়রি মোরা কাকে কবরে বারু মোরে কাহিনী উভতি নে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি ও শকুন্তলা শকুন্তলা ও শকুন্তলা প্ৰিয়ংকা সুখী কৰি ৰাখিবলৈ হ'লে মই শংকৰক কোম্পানীৰ কামত ইমানেই ইনভল্ভ কৰাব লাগিব যাতে তাৰ মাক দেউতাক আৰু তাৰ ঘৰখনৰ কথা ভাবিবলৈ সময় নাই। আজি সেইজন মানুহে মই ইমান অশান্তিত থকাৰ পাছতো মোক বুজিবলৈও সময় নাই, মোৰ লগত কথা পাতিবলৈও আহৰি নাই। অঁ, এইখন ঘৰতো আৰু কেনেকৈ থাকিব? সৰুদাই কথাৰ প্ৰতি বুক সন্দেহ কৰে আৰু ডাঙৰ বাই কথাৰ প্ৰতি বুক কথা শুনে। ঐ, লাহে লাহে কওক, কোনোবাই শুনিলে বৰ বেয়া কথা হ'ব। কি হ'ল মিনতি, ইমান খৰধৰকৈ মাতি পঠিয়াইছ যে? অঁ বাইদেউ, এখেতৰ গাটো একেবাৰে বেয়া, হাস্পাতাললৈ লৈ যাওঁ বুলি ভাবিছোঁ। হাতত টকা পইচা এটাও নাই, কি কৰোঁ কি নকৰোঁকে আপোনাকে মাতি পঠালোঁ। তই একো চিন্তা কৰিব নালাগে, মই কিবা এটা ব্যৱস্থা কৰিম। তই বস্তুবোৰ যোগাৰ কৰ, মই এম্বুলেঞ্চৰ যোগাৰ কৰোঁ আৰু মই টকা পইচাৰো যোগাৰ কৰোঁ, দেই যা। নাই বৌ, আপুনি তেনেকুৱা নকৰিব, আপুনি গুচি গ'লে এইখন ঘৰ আৰু ঘৰ হৈ নাথাকিব। অঁ বৌ, কোনেও বুজি নাপালে অন্ততঃ আমি দুটাই আপোনাক বুজি পাওঁ। আচলতে সকলোৱে আপোনাক ভুল বুজি আছে, কিন্তু সঁচা কথাবোৰ জানিলে এই ভুল বুজা বুজিবোৰ আঁতৰিব বৌ। অঁ বৌ, তোমালোকৰ দৰে যদি এইখন ঘৰৰ সকলো সদস্যই মোক বুজি পালেহেঁতেন, মই এইখন ঘৰ এৰি যোৱাৰ কথা কেতিয়াও নক'লোহেঁতেন। যা কটাইক ৰখাগৈ, কোনো দৰকাৰ নাই। মায়া, অঁ তোৰ তাই এইখন ঘৰত থাকিলে ঘৰখনৰ বদনামেই হ'ব, গতিকে তাই যোৱাই। যিয়ে নহওক, মা নথকাত এইবোৰ হ'লে বৰ ডাঙৰ কথা হ'ব। তাই এইখন ঘৰৰ বোৱাৰী আৰু তোৰ পত্নী, তাই যাওঁ বুলি ক'লে যাবলৈ দিবি নেকি? তাইক মই কেতিয়াবাই মনৰ পৰা উলিয়াই পেলাইছোঁ। শুনিলা? মই ভালদৰে জানো কি কৰা উচিত আৰু কি কৰা অনুচিত। তুমি মোৰ লগত যিখিনি কৰি আছা তাৰ পাছতো তুমি ভাবিব পাৰানে তোমাৰ মাক মই নিজৰ মা বুলি ক'ম? মই কি কৰি আছো? তুমি ইয়াৰ পৰা যাব পাৰা, মোক ডিষ্টাৰ্ব নকৰিবা। যাব পাৰা, এনেও তোমাৰ মুখখনলৈ চালে মোৰ খঙে উঠে। এইখন ঘৰৰ পৰা তুমি ক'লে মই বেয়া নাপাওঁ। যিজন স্বামীৰ মনত
পত্নীর কোনো সন্মান নাই, কোনো স্থান নাই। সেইখন ঘৰত নথকাৰ সিদ্ধান্তটো মোৰ সঠিক সিদ্ধান্ত। প্ৰিয়ংকা, অ প্ৰিয়ংকা, উঠা আকৌ, ৰাতি পোৱালে নহয়। হ'ব দিয়া না প্লিজ। কেইটা পাইছা গম পাইছা? উঠা আকৌ। মই বেডটি নোখোৱালৈকে সাৰে নাপাওঁ, যোৱা বনাই অনা মোৰ কাৰণে। মই বাইজনী বহুদিন অহাই নাই, যোৱা না প্লিজ, বনাই লৈ আনা। হ'ব দিয়া, মই বনাই নিম। মই ঘৰত কেতিয়াও চাহ বনাই পোৱা নাই, ইয়াতনো কেনেকৈ বনাওঁ? উপায় নাই, আনি আছোঁ ৰ'বা। মিনতি, এই মই সমৰৰ পৰা টকা কেইটামান লৈ আহিছোঁ। বাইদেউ, এম্বুলেঞ্চখন ঠিক কৰিলে? অঁ কৰিছোঁ, আহি পাবহি। এই মিনতি, তই বয় বস্তুবোৰ যোগাৰ কৰিছনে? অঁ, এম্বুলেঞ্চ আহি পালেহি। এই ৰচোন, মই ল'ৰাকেইটাক মাতি দিছোঁ। হেৰি, শুনিছেনে? গাড়ী আহি পালেহি, উঠিব পাৰিবনে? ভাইটি, তই কিন্তু এইটো বৰ ভাল কাম নকৰিলি। মই কি ভাল কাম নকৰিলো? শকুন্তলাক ঘৰৰ পৰা উলিয়াই দি ভাল কাম নকৰিলি। শকুন্তলাক মই উলিয়াই দিয়া নাই, তাই নিজে গৈছে। কিন্তু তই তাইক এবাৰ ৰখাবলৈ চেষ্টা কৰিলিনে? নকৰিলি ন? এইটো তোৰ ৰেচপনচিবিলিটি, আচলতে তোৰ দায়িত্ববোধ বোলা বস্তুটোৱেই নাই। দাদা, চা, তই তাইক এইখন ঘৰলৈ বোৱাৰী কৰি আনিছ, আৰু নিজৰ মানুহজনীক তই যাওঁ বুলি ক'লে যাবলৈ দিব লাগেনে? তোৰ কাৰণে নহ'লেও অন্তত অয়নৰ কাৰণে তই তাইক এবাৰ ৰখাবলৈ চেষ্টা কৰিব লাগিছিল। চা ভাইটি, এতিয়াও সময় আছে, তাই চাগে বেছি দূৰ পোৱাগৈ নাই। যা, তাইক লৈ আগ। কেতিয়াও না, শকুন্তলা ঘৰৰ পৰা যোৱাৰ বাবে মই বেয়া পোৱা নাই, বৰঞ্চ ভালে পাইছোঁ। ভাইটি, ভাইটি, কাৰ ডিভৰ্চ হ'ব মায়া? বিনোদনৰ শকুন্তলাৰ? কি নহয় মানে, যদি বিনোদনৰ শকুন্তলাৰ ডিভৰ্চ হয় বৰ বেয়া কথা হ'ব নহয়, ঘৰখনৰ সন্মান ক'ত থাকিব? গতিকে মই বিচাৰিছোঁ সিহঁতৰ যাতে কেতিয়াও ডিভৰ্চ নহয়। নাই নাই, সেইটো কেতিয়াও নহয়, অন্ততঃ মই থকালৈকে সিহঁতৰ কেতিয়াও ডিভৰ্চ হ'বলৈ নিদিওঁ। কি হলো দীপা, তই যে ইয়াত এনেকৈ ৰৈ আছ? নাই অ, মনটো ভাল লগা নাই, বৌ ঘৰখনত নথকাৰ বাবে একেবাৰে খালী খালী লাগিছে অ। মোৰো মনটো বেয়া, বৌ নথকাৰ কাৰণে গোটেই ঘৰখন উদং উদং হৈ আছে। তাকে, বৌক যে ঘৰৰ কোনো এজন সদস্যই বুজি নাপালে। বৰমা থকাহেঁতেন সৰুবোৰ কেতিয়াও যাব নিদিলে হয় ঘৰৰ পৰা, বৰমা নথকাৰ ভাল সুযোগ লৈছে ডাঙৰ বৌয়ে। ডাঙৰ দাদাই কিন্তু সৰুবোৰ যোৱাৰ কথাটো ভাল পোৱা নাই, বেয়া পালেওনো হ'ব কি, চেষ্টা কৰিওতো ৰখাব নোৱাৰিলে। মোৰ কেতিয়াবা বৰমাক সকলো কথাই কৈ দিব খোজে। ৰ, মই এতিয়া বৰমাক ফোন কৰি কওঁ যে চবেই মিলি শকুন্তলাবোৰ খেদি পঠিয়াইছে। পাগল হৈছ নেকি? তই এইবিলাক ক'লে তোকতো ঘৰৰ পৰা খেদিবই, মোকো খেদিব। তেতিয়া কৰোঁ কি? অকণমান ধৈৰ্য ধৰ,
দুদিনমান যোৱাৰ পিছত বৰমা যেতিয়া ঘৰলৈ আহিব তেতিয়া তো সব নিজ চকুৰে দেখিব। সেইটো হয় বাৰু। হ'ব দে, তই কামত লাগ আৰু এই চাবিটো তাত থৈ দিবি। মই দোকানৰ পৰা আহোঁ, বজাৰ কেইটামান আছে। ঠিক আছে। আৰু নহ'লে তোকে মোকে ইয়াত কথা পাতি থকা দেখিলে ডাঙৰ বৌয়ে আকৌ দিব। যা। আহিছোঁ। সৰু বৌ যে আৰু কেতিয়া উভতি আহিব, বৌ নথকাৰ কাৰণে মোৰ কথা পতা লগ এটাও নহ'ব। আচলতে প্ৰিয়ংকা আৰু শংকৰে নিজৰ ঘৰখনৰ পৰা এনেকৈ আঁতৰি যোৱাৰ বাবে মানিকে মানসিকভাৱে বৰ কষ্ট পাইছে আৰু সেই দুখবোৰ মানসিকভাৱে সহ্য কৰিব নোৱাৰি ষ্ট্ৰোক হ'ল। কিয় কষ্ট নাপাব? নিজৰ ল'ৰাই আমাৰ ঘৰ এৰি বেলেগৰ ঘৰত থাকে, মানুহজনৰ কিমান আশা আছিল, ল'ৰা বোৱাৰী নাতি নাতিনীয়ে ঘৰ ভৰি পৰিব, মানুহজনৰ মনৰ আশা মনতে থাকি গ'ল। সেইটোতো হয়, শংকৰে প্ৰিয়ংকাক বিয়া কৰোৱাৰ বাবে আজি আমি এই দিনবোৰ চাবলগীয়া হ'ল। তই বচোন, ঘৰত চিন্তা কৰিব পাৰ, মই ফোন এটা কৰি আহোঁ। এতিয়াহে মনত শান্তি পাইছোঁ, চল চক্ৰান্ত কৰি শকুন্তলাক এইখন ঘৰৰ পৰা খেদিলোঁ। এতিয়া মাত্ৰ এটা সময়ৰ বাবেই অপেক্ষা কৰি আছোঁ, যেতিয়া বিনোদন আৰু শকুন্তলাৰ ডিভোৰ্চ হ'ব। কাৰ ডিভোৰ্চ হ'ব মায়া? বিনোদন আৰু শকুন্তলাৰ। কি? নহয় মানে, যদি বিনোদন আৰু শকুন্তলাৰ ডিভোৰ্চ হয় বৰ বেয়া কথা হ'ব নহয়, ঘৰখনৰ সন্মান ক'ত থাকিব? গতিকে মই বিচাৰিছোঁ সিহঁতৰ যাতে কেতিয়াও ডিভোৰ্চ নহয়। নাই নাই, সেইটো কেতিয়াও নহয়, অন্তত মই থকালৈকে সিহঁতৰ কেতিয়াও ডিভোৰ্চ হ'বলৈ নিদিওঁ। আপোনালোক হয় আহক, বহক, প্লিজ ছিট, বহা। কওক ছাৰ, আমাৰ ল'ৰাটোৰ কিবা খবৰ পালেনে? আমি তেখেতক বিচাৰি আছোঁ কিন্তু এতিয়ালৈকে একো ইনফৰ্মেশ্যন পোৱা নাই। আপোনালোকে আৰু কিমান বিচাৰিব? ইমান দিনে মোৰ ল'ৰাটোৰ কিয় খবৰ পোৱা নাই আপোনালোকে? আমি আমাৰ কাম কৰি আছোঁ ছাৰ, অলপ সোনকালে কৰক, ধৈৰ্য ধৰক, আমি তেখেতক বিচাৰি পালে আপোনাক খবৰ দিম। ইমান দিন হৈ গ'ল, আপোনালোকে কি কৰি আছে? মই মোৰ ল'ৰাটোক কিমান দিন দেখা নাই মইহে জানিছোঁ। আপোনালোকে আচলতে আপোনালোকৰ দায়িত্বই পালন কৰা নাই, এই খাকি পোচাকযোৰ পিন্ধি বহি বহি দৰমহাকেইটা লৈ আছে। মাইণ্ড ইয়াৰ লেংগুৱেজ, আমি কি কৰিব লাগে আমি জানো, আপোনালোকে আমাক শিকাব নালাগে। এখেতৰ মেণ্টেল ছিটুৱেশ্যনটোৰ কথা মই বুজি পাওঁ, নিজৰ একমাত্ৰ সন্তান নোহোৱা হ'লে এগৰাকী মাতৃৰ কি মানসিক অৱস্থা হ'ব পাৰে সেয়া মই বুজি পাওঁ, কিন্তু আমিও এনেই বহি থকা নাই, আমি যৎপৰোনাস্তি চেষ্টা কৰি আছোঁ আপোনাৰ ল'ৰাক বিচাৰি উলিয়াবলৈ। মই সেইবোৰ একো নাজানো, কেৱল জানো মোৰ ল'ৰাক আপোনালোকে বিচাৰি আনি দিয়ক। আপোনাৰ মিছেছক বুজাওক হে। বলা, এতিয়া ঘৰলৈ যাওঁ বলা, তেখেতসকলে তেখেতসকলৰ কাম কৰি আছে নহয়, খবৰ পালে নিশ্চয় জনাব। মই নাযাওঁ, উদয়নক দেখা নোপোৱালৈকে মই কলকো নাযাওঁ। প্লিজ বলা না, নাযাওঁ বুলি কৈছোঁ নহয় মই। প্ৰিয়ংকা, অঁ কোৱা। মানে তোমাৰ পৰা 5,000 টকা দিব পাৰিবা নেকি? অঁ, কিন্তু কিয় লাগে? জিষ্ণুৰ পৰা ধাৰ লৈছিলোঁ, তাক ধাৰ মাৰিব লাগে। এইখন লোৱা, 5,000 নহয়, যিমান লাগে সিমান উলিয়াই লোৱা, আৰু যিমানক ধাৰ মাৰিব আছে মাৰি দিবা। সেই যে মানুহৰ পৰা ধাৰ চাৰ লোৱা কাৰবাৰবোৰ একদম পচন্দ নকৰোঁ, নেক্সট টাইম যাতে তুমি তেনেকুৱা নকৰা, কাৰণ তুমি এতিয়া মোৰ হাজবেণ্ড। আৰু প্ৰিয়ংকা বৰবৰাই আনৰ পৰা ধাৰ নলয়, ধাৰ দিয়ে, বুজিলা নহয়? বুজিলোঁ। পিছে ইয়াৰ পিন নাম্বাৰটো? অঁ, তুমি এতিয়া যোৱা, মই হোৱাটছএপ কৰি দিম।
তুমি এনেকুৱা কথা নকৰিবাচোন। তুমি ভাঙি পৰিলে মোৰ কি হ'ব? আৰু এতিয়া পৰাটো মই তোমাৰ লগতে থাকিম। মানে মানে মই এইখন ঘৰ এৰি গুচি আহিলোঁ। এইবোৰ কথা পাছত পাতিম। একো ক'ব নোৱাৰো। মানে মানে ডাক্তৰে চাইছে, মই একোৱে ধৰিব পৰা নাই। তই আহিলি মা, মা অৱস্থা বৰ ভাল নহয়, মুখৰ মাতবোৰ একোৱেই নাই, চকুকেইটাও মেলা নাই, ইমানকৈ মাতিলো মুখৰ মাত এটাও নাপালো। মা তুমি এনেকুৱা কথা নকৰিবাচোন, তুমি ভাঙি পৰিলে মোৰ কি হ'ব? আৰু এতিয়াৰ পৰাটো মই তোমাৰ লগতে থাকিম। মানে মানে মই এইখন ঘৰ এৰি গুচি আহিলোঁ। এইবোৰ কথা পাছত পাতিম। ছাৰ দেউতাৰ এতিয়া কেনেকুৱা? ইমান ভালকৈ ক'ব নোৱাৰিম, কিন্তু আগতকৈ ইম্প্ৰুভ হৈছে। যদি আপোনালোকে মন কৰে তেখেতক লগ কৰিব পাৰে, বেছি কথা বতৰা নাপাতিব, তেখেতক অকণমান ৰেষ্টত থাকিবলৈ দিয়ক, ঠিক আছে? মা বোলা দেউতাৰ ওচৰলৈ যাওঁ। আহক। প্ৰিয়ংকা, শংকৰ কি হ'ল? বোলা আমি এতিয়াই হস্পিটেল যাব লাগিব। কিন্তু কিয়? দেউতাক হস্পিটেলত এডমিট কৰিছে। বিমলা বৰমাই ফোন কৰি কৈছে দেউতা বোলে প্ৰেচাৰ ষ্ট্ৰক হৈছে। ঠিক আছে তুমি যোৱা, মোৰ মানে হস্পিটেলবোৰ ভাল নালাগে জানানে। তোমাৰ পাপাৰ ক্ষেত্ৰত এনেকুৱা হোৱা তুমি এনেকৈ ৰিয়েক্ট কৰিলাহেঁতেনে? শংকৰ, যিমান পাৰা সোনকালে তুমি সেই ঘৰখনৰ প্ৰতি মোহ এৰা। সকলো দায়িত্ব তুমিয়ে ল'ব লাগিব বুলি কথা নাই নহয়, যি যদিও তোৰ আছে তাই ল'ব পাৰে, সকলো দায়িত্ব তুমি কিয় ল'ব লাগে? এতিয়া এইবোৰ কথা পতাৰ অকণো সময় নাই, বলা মই বাহিৰতে ৰৈ আছো। বাপেকটো হস্পিটেলত এডমিটহে হৈছে, মৰা নাই নহয়। কি কৰিছ? এটা কথা গম পাওঁ নে? কি? শকুন্তলা শহুৰেকৰ ঘৰৰ পৰা গুচি আহিলে নহয়। কি? কি ক? একদম বুঝিছো। আসুতিয়া আদর নিরবতা ঘাতর স্মৃতির মায়ারে খাবতি সুখর মালিতা বিচারি আছে হিরোই মনর পক্ষী যুবতী নে চাও নিজকে বিচারি ঠিকনার গোলাপে পাহি